মই এতিয়া হিমন্ত ৰিলেশ্যন বৰ্তমান তিনিচুকীয়াত আছোঁ মোৰ লগৰীয়া মোৰ লগৰকেইটাৰ লগত মোৰ গুৰুজী দুয়োজনে বৰ্তমান ৰেলৱে ষ্টেচন পাৰ্কত অকণমান ঘূৰি ফুৰি আছোঁ আৰু এয়া চাওক ইয়াৰ দৃশ্যখিনি বহুতেই ধুনীয়া মই আগতে ইয়াত প্ৰথমবাৰতে আজিতকৈ দুবছৰমান আগতে আহিছিলোঁ তেতিয়া একো পৰিৱৰ্তন আছিল তেতিয়া বছ চবেই আছিল বাস ৰাইনো নাছিল ৰাইনত আমি ফটোটো মাৰি আহিলোঁ মই ৰাইনটো আপোনাক অলপ পাছত দেখুৱাইছোঁ ৰাইনো আছে এইটো দেখিবলৈ পাইছোঁ আপোনাসকলে ইয়াৰ দৃশ্যখিনি বহুত ভাল ইয়াত টাইম পাছ কৰিবলৈ মানে ষ্টেচনত আহিলে টাইম পাছ কৰিবলৈ যদি আপোনাৰ ট্ৰেইনটো বহুত দেৰি থাকে তেতিয়া ইয়াত টাইম পাছ কৰিবলৈ আপুনি মাত্ৰ 20 টকা টিকেট আপোনাসকলে ইয়াত আহিব পাৰে এইটো চাওক ইয়াৰ দৃশ্যখিনি বিৰাসত কিবা ক'ব নেকি আপুনি জাষ্ট পাৰ্ক ফুৰিবলৈ আহিছোঁ আৰু আমি আপোনাৰ আমাৰ ট্ৰেইনটো মেক্সিমাম 6টা বজাত আছে আপোনালোকে অঁ ইয়াত এইটো জানে না কি কোনটো লাইনৰ ট্ৰেইন হয় এইটো ট্ৰেইনৰ লিখটো আপোনাসকলে কি ক'ব পাৰিছে ধৰিব পাৰিছে নে নাই জানো কিন্তু এইটো আগতে ট্ৰেইন যে চলিছিলে এইটো 2 লাইন্স বুলি কৈছিলে আৰু এতিয়া চলি থকাটো বৰ্তমান 4 লাইন্স এইটো কি গ্ৰেজ কি গছ গছ থাকে এইটো নামটো মই এইটো পাহৰি গ'লোঁ ইতিমধ্যে মানে কি বৰ গছ আৰু কিবা ইঞ্জিন কিবা কিবি গছ আছিলে হা এইটো পাহৰি গ'লোঁ বৰ্তমান ট্ৰেইনৰ ডব্বাবোৰ চাওক আগৰ দিনৰ কেনেকুৱা আছিলে ইঞ্জিনটো এইটো টেকনৰ্ছ 5 ইঞ্জিন লেট এটচেট্ৰা এটচেট্ৰা ইয়াত দেখিবলৈ পাইছে ইয়াত এটা পুখুৰীও আছে ইয়াত ওপৰৰ পৰা যাব পাৰি ওপৰৰ পৰা ধুনীয়া এজন কপল চাহি আছে লগতে মোৰ গুৰুজীসকলক বৰ্তমানলৈকে ইয়াত বৰষুণ দি আছিলে কিন্তু এতিয়া ৰ'দ দি আছে এতিয়া আমি ফ্লাই অভাৰত আছোঁ হা ফটো এইটো হৈছে ইয়াৰ ৰেল ইঞ্জিন আগৰ দিনৰ পুৰণা যিটো ৰেল আছিলে সেইটো ইঞ্জিন ইঞ্জিনটো ইয়াত দেখাই আছে ইমান ধুনীয়া ইয়াত বিজুলীৰ পোষ্টবোৰ থিয় কৰি থৈছে আগৰ দিনৰ কেনেকুৱা আছিলে সেইবোৰ দেখুৱাবলৈ আৰু এইটো হৈছে তিনিচুকীয়া নিউ তিনিচুকীয়া জংচন নিউ তিনিচুকীয়া জংচন এইটো ইণ্ডিয়ান ফ্লেগছ অহা নাই দেখোন চেল্ফি মাৰি আছে এইটো দেখিবলৈ পাই আছে আপোনাসকলে কেনেকৈ চেল্ফি মাৰি আছে গুৰুজীয়ে মই গুৰুজীৰ লগত চেল্ফি মাৰি আছোঁ এতিয়া চেল্ফিটো হৈ গ'ল এতিয়া অভাৰ ব্ৰিজৰ পৰা আমি তললৈ গৈ আছোঁ ইয়াত হাৱাই দেখিবলৈ পাইছোঁ 305 দেখা দিয়া কেনেকৈ আমি গৈ আছোঁ মানে অভাৰ ব্ৰিজৰ পৰা এতিয়া তললৈ গৈ আছোঁ আমি तेरी मेरी कहानी ये बनती नहीं এইটো হৈছে বিশেষ আকৰ্ষণ আচলতে আপোনাসকলে তাত নাম চাই ল'ব কি আছে মই এইটো কৈ নাথাকোঁ আৰু আপোনাসকলক আমি এতিয়া হিমন্ত ৰেল জংচনত আহি পালোঁ অ'কে এতিয়া আমি উই আৰ গোয়িং টু জংচনলৈ
ইয়াৰ টিটি এজন বহি আছে পুরা টিটি জস্তা লাগ দেখি চাই কপল হেৰ ন এক ফটো তো বনতা ইস মাই ও ও ফটো আনিও একদম বাহিৰৰ হাত নুলিয়াব দে কিন্তু এতিয়া আমি সীমান্ত ৰেলজনৰ পৰা উলিয়ালো এতিয়া আমি ইঞ্জিন চাবলৈ গৈ আছোঁ য'ত আমি আৰম্ভ কৰিছিলোঁ মই ৰাইন বুলি কৈছিলোঁ এইটো ৰাইন ইয়াত পৰিৱৰ্তন হৈছে এইটো ৰাইনটো ইয়াত আহিছে দুবছৰ আগতে নাছিল এতিয়া আহিছে তো আমি এইফালে যাম এতিয়া আমাৰ দাসগুৰি আগতে আগতে গৈ আছে আগে আগে দাসগুৰি আগে আগে গৈ আছে এতিয়া এইটো নামটো আপোনাৰ সকলোৱে বহুত শুনিছে দেখিছে শুনিছেও ন জয়মতী মিউজিয়ামটো বহুত ধুনীয়াকৈ ইয়াত সজাই থৈছে